চ' হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰো ভালে আছে যদি কিবা প্ৰব্লেম বা টেনশ্যনত সোমাই আছে তেন্তে ফ্ৰেণ্ডলি কমেণ্ট কৰিব মই ৰিপ্লাই কৰিম আজিৰ এই ভিডিঅ'টোত আমি কেৱল তিনিটা টপিকৰ বিষয়ে কথা পাতিম ফাৰ্ষ্টটো হল গণিত অধ্যাপকৰ কুকৰ্মৰ বাবে তাৰ চল লৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ গুণ গৰিমাক কলংক হানি আৰু আন ছাত্ৰ ছাত্ৰীৰ ওপৰত চৰিত্ৰ সননৰ দৰে ঘৃণনীয় পোষ্ট দি ছচিয়েল মিডিয়াত বহুতে অপমান কৰাত সেই লোকসকলৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল ছেকেণ্ডটো হল জনপ্ৰিয় কণ্ঠশিল্পী মন্তুমণি শইকীয়াই তেওঁৰ নামত খোলা ভুৱা ফেচবুক একাউণ্টছবোৰৰ ওপৰত কৰা প্ৰতিক্ৰিয়া আৰু থাৰ্ডটো হল অসমৰ লগতে বলিউডৰ জনপ্ৰিয় গায়ক অসম অংগৰাগ পাপন মহন্তই তেওঁৰ ইউটিউব চেনেলটোক লৈ কৰা এটা বিশেষ ঘোষণা চ' ভিডিঅ'টো শেষলৈকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ গণিত শিক্ষক ধ্ৰুৱজিতৌধুৰীৰ কুকৰ্মৰ কথা আপোনালোকৰ কোনোৱে হলেও নজনা কোনোবা যদি আছে মোৰ এই আগৰ ভিডিঅ' এতিয়া কথা হল কি সেই ঘটনাটোৰ পিছত বহু লোকে সমূহ ডিব্ৰুগড় বিশ্ববিদ্যালয়ক আক্ৰমণ কৰি আন শিক্ষকসকলক আক্ৰমণ কৰি লগতে ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত অশ্লীল মন্তব্য নিজৰ পাৰ্চনেল একাউণ্ট আৰু ফেচবুক পেজত সামাজিকভাৱে দি অপমান কৰি আছে চ' সেইকাৰণে দেওবাৰে বিশ্ববিদ্যালয়খনৰ আশু গোটৰ উপদেষ্টা তথা ছাত্ৰ উদ্দীপ জ্যোতি গগৈ ডিব্ৰুগড় সদৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰে মই গোটেইখনতো আৰম্ভণিৰ পৰা শেষলৈ পঢ়ি দিব নোৱাৰো আপোনালোকে পোষ্ট কৰি পঢ়ি লব ভালকৈ হলেও যি কেইখন ফেচবুক পেজ আৰু ব্যক্তিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে মই নামবোৰ কৈ দিছো আপোনালোকে চিনি পাবও পাৰে প্ৰথমতে পেজ কেইখনৰ নাম কৈ দিছো আছামিম অটপালি ৰোড বাবা বেচি হল বে দা অসমীয়া গাইজ এতিয়া ব্যক্তিগত একাউণ্টবোৰৰ নামবোৰ কৈ দিছো শুনক শ্বহীদ হুছেইন শেখৰ গগৈ বৰদ কুমাৰ নষ্ট পক্ষী চান্দানু কৌশিক বিভূতি দত্ত দেৱজিত বৰুৱা একেবাৰে তলত লিখা আছে যে এজাহাৰৰ লগতে আপত্তিজনক স্ক্ৰীণশ্বটসমূহ সংলগ্ন কৰা হৈছে তাৰ মানে সম্পূৰ্ণ প্ৰমাণৰ সৈতে এজাহাৰ দাখিল কৰা হৈছে যি কৰিছে একদম ভালেই কৰিছে মইতো আগৰে ভিডিঅ'টোত এইটো কথা সাৱধান কৰি দিছিলো সকলো সাধাৰণ জ্ঞান থকা উচিত মানুহ হিচাপে এতিয়া নেক্সট টপিক গ'লে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মণ্টুমি শইকীয়াক টো চিনি নোপোৱা হয়তো কোনো নাই চাগে আপোনালোকৰ ভিতৰত এতিয়া কথা হ'ল কি তেওঁৰ নামত বহুতে ফেচবুকত ফেক একাউণ্ট খুলি ব্যৱহাৰ কৰি আছে এই ফেক একাউণ্টছবোৰৰ স্ক্ৰীণশ্বটসমূহ দি মন্তুমণি শইকীয়াক দুদিনমান আগ এটা ফেচবুক পোষ্ট দিছে আহক এতিয়া পোষ্টটো চাই লওঁ আপোনালোকক জনাও যে এই গোটেইকেইটা মোৰ নামত খোলা ফেক ফেচবুক একাউণ্ট গতিকে এই একাউণ্ট কেইটাক সকলোৱে ৰিপৰ্ট মাৰি যেন আৰু কোনেও যাতে মেছেজ চেণ্ড বা ৰিপ্লাই নকৰে ফেক একাউণ্ট ইউজাৰসকলক ক'ব বিচাৰো আৰে ভাই তোমালোকে এইবোৰ কৰি কি পোৱা সেইবোৰ সময় মানে সেইখিনি সময় নিজৰ ফালৰ বাবে দিবা না নিজৰে বহুত লাভ হ'ব সময় যে পোৱা তোমালোকে এইবোৰ কাম কৰিবলৈ তাকেই ভাবি আচৰিলে ইমানেই যদি বেছি সময় পৰি আছে মোক ছ'চিয়েল মিডিয়াৰ নিউজ কণ্টেণ্ট কালেক্ট কৰি দিবা বুজিছা ভিডিঅ'ত কে দি মন্দুমণি শইকীয়াৰ গান শুনি ভাল পোৱা কোন কোন আছে কমেণ্টা কৰি যাব এতিয়া আহিছো নেক্সট আৰু একেবাৰে শেষৰটো টপিক লৈ আমাৰ অসমৰে সন্তান অংগৰাগ পাপন মহন্ত অসমৰে লগত যে বলিউডৰো এজন জনপ্ৰিয় কণ্ঠশিল্পীসকলে চিনি পায়েই তেওঁৰ এটা ইউটিউব চেনেলো আছে তেওঁ ইউটিউব চেনেলত তেওঁ বহুত গেপছলৈ ভিডিঅ' আপলোড কৰে

Uh, it's called e youtube.com slash pop music and those uh, have other stuff i haven't uploaded stuff. but i have also but not so much so now i want to be more active on that lots of my friends a lot of well-wishers a lot of fans have been asking you know for me to be more active so what happened i have during this lockdown also there's a real realization and there a lot of music was you know there in my computer to film okay

आऊंगा तो इम्प्रोम टा ऐसा के साथ उस पीपल it, you know, बाद में so, so तो लाइव आता हूँ आपको मिल जाता है नोटिफिकेशन तो बहुत लोगों से उस दिन बातें करी गाना गाया बहुत मजा आया For that also, please subscribe to my YouTube channel. lots more music coming to you through that. Tomorrow, one song, an AsME song, uh, which I had uh, reached out to a lot of young producers who, in turn gave me such different versions: versions. This is the last version by Antori Antonioyhazarrika, and he's low- roped in musicians from different countries, or thesho Muians. It's an international collaboration in a way. Thank you, Antony for bringing this

ফ্ৰেণ্ড আজিলৈ ইমানেই আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰি জনাই দিব আৰু অলপ শ্বেয়াৰ কৰি দিব আৰু এনেধৰণৰ ছ'চিয়েল মিডিয়া ৰিলেটেড ভিডিঅ'বোৰ পাই থাকিবলৈ অসম ছ'চিয়েল মিডিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকন টি অল কৰি ল'ব থেংক ইউ